যুৱকৰ ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বিকম আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ আছে। তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা আৰু ছেশ্যনৰ পৰীক্ষাৰ সম্বন্ধে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিলে এটা গুৰুত্বপূৰ্ণ জাননী। এই জাননীত কি লিখিলে সবিশেষ আমি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম। লগতে আমি আলোচনা কৰিম যে তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা আৰু ছেশ্যনৰ পৰীক্ষা তোমালোকৰ অনলাইন হ'বনে অফলাইন হ'ব, আৰু যিসকল ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বিকম আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ছিক্স ছেমিষ্টাৰ আছে, তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰিব সবিশেষ আমি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম। ভিডিঅ'টো অকণমান স্ক্ৰিপ নকৰি সম্পূৰ্ণ চাই থাকিবা। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা সৰু অনুৰোধ জনাইছোঁ, তোমালোকে যদি এতিয়ালৈকে আছাম অনলাইন চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, কাৰণ তোমালোকে জানা যে তোমালোকে এইটো চেনেলত প্ৰতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা লেটেষ্ট নটিফিকেশ্যনবোৰ সকলোতকৈ আগত তোমালোকে আসাম অনলাইন চেনেলত লাভ কৰিবা। গতিকে আসাম অনলাইন চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি কেইবাটাও গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিলে। প্ৰথমটো জাননী ইয়াত লিখিছে, টু দ্য প্ৰিন্সিপাল অল জেনেৰেল ডিগ্ৰী কলেজ এফিলিয়েট টু গুৱাহাটী ইউনিভাৰ্চিটি, ইয়াত ছাবজেক্ট লিখিছে মেটাৰ্ছ ৰিলেটেড টু অ'ট ছেমিষ্টাৰ এণ্ড ইভেণ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন 2021। তো তোমালোকৰ ছেকেণ্ড ছেমিষ্টাৰ আৰু ফ'ৰ্থ ছেমিষ্টাৰ সম্বন্ধে কেইবাটাও জাননী জাৰি কৰিছে, এই বিষয়ে আমি পিছত আলোচনা কৰিম। তো তোমালোকে মষ্ট ইম্পৰ্টেণ্ট হয় যে ইয়াত কৈছে বি এ বিকম আৰু বি এছ চি ছেমিষ্টাৰ ফাৰ্ষ্ট থাৰ্ড and fifth semester examination 2021 yet likhise the sessional examination of TDC semester first semester third and fifth semester 2021 should be conducted before 15 December 2021 in the respective college. The date for uploading all such marks in the GU portal will be intimate later on. ইয়াত কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিসকল ছাত্ৰী আণ্ডাৰ গ্ৰেজুৱেটৰ এইবাৰ নতুনকৈ ফাৰ্ষ্ট ছেমিষ্টাৰ উঠিছে, আৰু যিসকল ছেকেণ্ড ছেমিষ্টাৰ প্ৰমোশ্যন হৈ থাৰ্ড ছেমিষ্টাৰ উঠিছে, আৰু যিসকল ফ'ৰ্থ ছেমিষ্টাৰ পৰীক্ষা দি ফিফ্থ ছেমিষ্টাৰ উঠিছে, তোমালোকৰ যোনটো ছেমিষ্টাৰ ফাইনেল পৰীক্ষা হয় এই ছেমিষ্টাৰ ফাইনেল পৰীক্ষা হোৱাৰ আগতে তোমালোকৰ 20 নম্বৰৰ যোনটো ছেশ্যনৰ ফাইনেল পৰীক্ষা হয় এই ছেশ্যনৰ ফাইনেল পৰীক্ষা তোমালোকৰ ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব। আৰু ইয়াত লিখিছে টি ডি চি ছেমিষ্টাৰ ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড and semester 5th should be conducted before 15 December 2021. So, yad koi se tumalokar ji first semester, third semester aur fifth semester ei sessional final parikha tumalokar December mahar pratham hafta pa arambho hob, aur ei parikha tumalokar online hob ane offline hob, aur tumalokar jundu sessional final parikha December mahar pratham hafta pa arambho hob ei parikha tumalokar offline hob, tumalokar online kono dhoroner parikha no hoy. To tumalokar December mahar pratham hafta pa semester sessional final parikha arambho hob, aur তোমালোকৰ যোনটো ছেশ্যনৰ ফাইনেল পৰীক্ষা হয় এই ফাইনেল পৰীক্ষা তোমালোকৰ জানুৱাৰী মাহৰ পৰা আৰম্ভ হ'ব, আৰু তোমালোকৰ যোনটো ফাইনেল পৰীক্ষা হ'ব এই ফাইনেল পৰীক্ষা তোমালোকৰ অফলাইন হ'ব, কোনো ধৰণৰ অনলাইন পৰীক্ষা নহয়। কিয়নো অসমত বা গোটেই ভাৰতত কৰোণা ভাইৰাছৰ সংক্ৰমণ বহু পৰিমাণে হ্ৰাস হৈছে, সেইকাৰণে তোমালোকে ছেশ্যনৰ ফাইনেল পৰীক্ষা আৰু তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা দুয়োটা পৰীক্ষা তোমালোকৰ অফলাইন হ'ব, কোনো ধৰণৰ অনলাইন পৰীক্ষা নহয়। তোমালোকৰ যোনটো ছেশ্যনৰ ফাইনেল পৰীক্ষা আছে এই পৰীক্ষা তোমালোকৰ 20 নম্বৰৰ পৰীক্ষা হ'ব, যিসকল ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ আছে, তোমালোকৰ যোনটো ছেশ্যনৰ ফাইনেল পৰীক্ষা আছে এই ছেশ্যনৰ ফাইনেল পৰীক্ষা তোমালোকৰ 20 নম্বৰৰ হ'ব, আৰু তোমালোকৰ যোনটো ছেমিষ্টাৰ ফাইনেল পৰীক্ষা আছে এই ছেমিষ্টাৰ ফাইনেল পৰীক্ষা তোমালোকৰ 80 নম্বৰৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা হ'ব। আৰু যিসকল ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বিকম আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ছিক্স ছেমিষ্টাৰ আছে, তোমালোকৰ যিখিনি ফলাফল আছে এই ফলাফল সম্ভৱতঃ নৱেম্বৰ মাহত দিয়া ঘোষণা কৰিব, আৰু এই ফলাফল তোমালোকৰ প্ৰথমতে ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু তাৰপিছত ছিক্স ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰ এনেকৈ তোমালোকৰ ফলাফলটো ঘোষণা কৰিব, আৰু এই যিখিনি ফলাফল আছে এই ফলাফলখিনি তোমালোকৰ নৱেম্বৰ মাহত দিয়া হ'ব। আৰু যেতিয়াই তোমালোকৰ ফলাফল ঘোষণা কৰিব আধা ঘণ্টা বা এঘণ্টা আগতে তোমালোকে আসাম অনলাইন চেনেলত ভিডিঅ' পাবা, গতিকে আসাম অনলাইন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। তো এইটো আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন যে যিসকল ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বিকম আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু তোমালোকৰ ফিফ্থ ছেমিষ্টাৰ আছে, তোমালোকৰ ছেশ্যনৰ ফাইনেল পৰীক্ষা ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব, আৰু তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা তোমালোকৰ জানুৱাৰী মাহৰ লাষ্টৰ সপ্তাহৰ পৰা আৰম্ভ হ'ব, আৰু এই পৰীক্ষা তোমালোকৰ অফলাইন হ'ব। আজিলৈকে এইখিনিতে। যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কৰিবা, চেনেলটো যদি নতুন হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আৰু এই ভিডিঅ'টো তোমাৰ হোৱাটছএপ গ্ৰুপত তুমি শ্বেয়াৰ কৰিবা যাতে সকলোৱে কথাটো গম পায়। আজিলৈকে এইখিনিতে।